नमस्कार आपनालोके साबलै आरम्भ करिसे ज्ञानर ज्योति यूट्यूब चेनेल आजिर भिडिओटुत मय लय आहिसु अखम पुलिसर उपपरिदर्शक पदर हबलगा परीक्षार बाबे केटामान अतिकय प्रयोजनीय प्रश्न उत्तर कतिके भिडिओटु स्किप नकरि आपनालोके हेखलैके चाइ थाकिबो कारण ए भिडिओटुत बहुकेटा प्रयोजनीय प्रश्न उत्तर सन्निविष्ट करा हैछे जि केटा आपनालोकर बाबे अतिकय गुरुत्वपूर्ण गतिके पलम नकरि आहकसुन भिडिओटु आरम्भ करू। फार्ष्ट क्वेश्चनटो हैछे Which of the following kingdoms granted the golden ferment to British to trade freely in the state? Option A, Hyderabad. Option B, Bijapur. Option C, Ahmednagar. Option D, Golconda. ए चारिटा अप्शनर भितर करेक्ट अप्शनटो हैछे अप्शन डी। अप्शन डी टो हब इयात करेक्ट अप्शन गोलकोंडा। गोलकोंडा इज द करेक्ट अप्शन। नेक्स्ट क्वेश्चन टो हैछे भारा चुक्की फल्स आर इन हुईच स्टेट अफ इंडिया। अप्शन ए तेलेंगाना। অপশন বি কর্ণাটকা। অপশন সি অন্ধ্রপ্রদেশ। অপশন ডি তামিলনাডু। এই চারিটা অপশনের ভিতর কারেক্ট অপশনটো হৈছে অপশন বি। অপশন বি ইজ দ্য কারেক্ট অপশন কর্ণাটকা। ভাড়া চুক্তি ফলস আর ইন হুইচ স্টেট অফ ইন্ডিয়া কারেক্ট অপশনটো হব অপশন বি। নেক্সট কুয়েশনটো হৈছে উত্তর প্রদেশ শেয়ার্স ইট বর্ডার্স উইথ হাউ মেনি স্টেটস। অপশন এ ফাইভ। অপশন বি সেভেন। অপশন সি নাইন। অপশন ডি সিক্স। এই চারিটা অপশনের ভিতর কারেক্ট অপশনটো হৈছে অপশন সি। অপশন সিটো হব ইয়াত কারেক্ট অপশন নাইন। উত্তর প্রদেশ শেয়ার শিট বর্ডার্স উইথ নাইন স্টেটস। নেক্সট কুয়েশনটো হৈছে হোয়ার ইজ লোকেটেড দ্য হাজুর সাহিব গুরুদ্বারা হুইচ ইজ ওয়ান অফ দ্য ফাইভ তখ্তস অফ সিখজিম। হোয়ার ইজ লোকেটেড দ্য হাজুর সাহিব গুরুদ্বারা হুইচ ইজ ওয়ান অফ দ্য ফাইভ তখ্তস অফ সিখিজিম। অপশন এ পাটনা। অপশন বি অমৃতসর। অপশন সি ভাটিন্দা। অপশন ডি নান্দেদ। এই চারিটা অপশনের ভিতর কারেক্ট অপশনটো হৈছে অপশন ডি। অপশন ডিটো হব ইয়াত কারেক্ট অপশন নান্দেদ। নেক্সট কুয়েশনটো হৈছে এজ অফ নাও হাউ মেনি মেম্বার্স আর ইন দ্য সাংহাই কর্পোরেশন অর্গেনাইজেশন চমুকৈ এছ চি ও। অপশন এ সেভেন। অপশন বি টেন। অপশন সি নাইন। অপশন ডি এইট। ইয়াত চারিটা অপশন দিয়া আছিলে। এই চারিটা অপশনের ভিতর কারেক্ট অপশনটো হৈছে অপশন ডি। অপশন ডিটো হব ইয়াত কারেক্ট অপশন। অপশন এ সেভেন। অপশন বি টেন। অপশন সি নাইন। অপশন ডি এইট। এই চারিটা অপশনের ভিতর কারেক্ট অপশনটো হৈছে অপশন ডি। অপশন ডিটো হব ইয়াত কারেক্ট অপশন এইট। এইট ইজ দ্য কারেক্ট অপশন। নেক্সট কুয়েশনটো হৈছে ruins of the historic Da Parvatiya Temple of Assam is located near the city of the town. Option A, Tezpur. Option B, Haju. Option C, Nagaon. Option D, Guwahati. Is sarita option of it correct option to is option A. Option A to hobo yet correct option. Tezpur. Tezpur is the correct option. Next question to is the historic Guhai Kamal Ali extends from. অপশন এ কোচবিহাৰ টু নাৰায়ণপুৰ। অপশন বি কলিয়াবৰ টু ৰংপুৰ। অপশন চি নৰ্থ ইষ্ট দৰং টু নৰ্থ গুৱাহাটী। অপশন ডি কমাৰগাঁও টু নাৰায়ণপুৰ। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ। অপশ্যন এটো হ'ব ইয়াত কাৰেক্ট অপশ্যন কোচবিহাৰ টু নাৰায়ণপুৰ। দ্য হিষ্টৰিক গোহাঁই কমল আলি এক্সটেন্স ফ্ৰম দ্য হিষ্টৰিক গোহাঁই কমল আলি এক্সটেন্স ফ্ৰম কোচবিহাৰ টু নাৰায়ণপুৰ। ইয়াত অপশ্যন এটো হ'ব কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যনটো হৈছে হুইচ আইলেণ্ড ইজ নেমড আফটাৰ ডক্টৰ এ পি জে আব্দুল কালাম। হুইচ আইলেণ্ড ইজ নেমড আফটাৰ ডক্টৰ এ পি জে আব্দুল কালাম। অপশ্যন এ শ্ৰীহৰিকোটা। অপশ্যন বি ভৱানী আইলেণ্ড। অপশ্যন চি আউটাৰ হুইলাৰ আইলেণ্ড উৰিষ্যা। অপশ্যন ডি লেণ্ডফল আইলেণ্ড। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি। অপশ্যন চিটো হ'ব ইয়াত কাৰেক্ট অপশ্যন আউটাৰ হুইলাৰ আইলেণ্ড উৰিষ্যা। নেক্সট কুৱেশ্যনটো হৈছে হুইচ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন ইজ ৰিলেটেড টু ৰিকগনাইজেশ্যন অফ ষ্টেটছ অন এ লিংগুইষ্টিক বেচিছ। অপশ্যন এ ফিফটিন্থ। অপশ্যন বি ছেভেণ্ঠ। অপশ্যন চি টেন্থ। অপশ্যন ডি ফাৰ্ষ্ট। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বিটো হ'ব ইয়াত কাৰেক্ট অপশ্যন ছেভেণ্ঠ এক্ট 1956।
Next question to is, a storm named Eta has recently caused massive landslides in which country? Option A, Philippines. Option B, Brazil. Option C, Guatemala. Option D, New Zealand. Is it option of it correct option to is option C? Option C to have a correct option, Guatemala. Next question to is, right to education is lies under the article of option A, 20. Option B, 20A. Option C, 21. Option D, 21A. Is right option of it correct option to is option D? Option D to have a correct option, 21A. Right to education is lies under the article of 21A. Next question to is, Karengor Ligiri was written by option A, Bishnu Prasad Rava. Option B, Padmanath Guhai Barua. Option C, Lakshminath Bezborua. Option D, Jyoti Prasad Agarwala. Is right option of it correct option to is option D? Option D to have a correct option, Jyoti Prasad Agarwala. Karengor Ligiri was written by Jyoti Prasad Agarwala. Next question to is, a life size statue of Swami Vivekananda is to be inaugurated by the Prime Minister in which state? Public UT. Option A, Pondicherry. Option B, New Delhi. Option C, West Bengal. Option D, Maharashtra. Is right option of it correct option to is option B? Option B to have a yet correct option, New Delhi. Next question to is, the Indus Valley civilization can be said to belong to the option A, Bronze Age. Option B, Neolithic Age. Option C, Paleolithic Age. Option D, Primitive Age. Is right option of it correct option to is option A? Option A to have a correct option, Bronze Age. The Indus Valley civilization can be said to belong to the Bronze Age. Option A to have a correct option. অসম পুলিচৰ উপপৰিদৰ্শক পদৰ পৰীক্ষাৰ বাবে সহায়কৰ হোৱাকৈ আমাৰ চেনেলৰ জৰিয়তে ডেইলি একোটাকৈ ভিডিঅ' আগবঢ়াইছোঁ। গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে আমি দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকে। এতিয়া আহকচোন নেক্সট কুৱেশ্যনটো আৰম্ভ কৰোঁ। নেক্সট কুৱেশ্যনটো হৈছে, ভাস্কৰ বৰ্মন এটেণ্ডেড দ্য গ্ৰেট ৰিলিজিয়াছ কাউন্সিল এট অপশ্যন এ, কনৌজ। অপশ্যন বি, লাহোৰ। অপশ্যন চি, তাক্সিলা। অপশ্যন ডি, সঁচি। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ। অপশ্যন এটোৱে হ'ব ইয়াত কাৰেক্ট অপশ্যন, কনৌজ। ভাস্কৰ বৰ্মন এটেণ্ডেড দ্য গ্ৰেট ৰিলিজিয়াছ কাউন্সিল এট কনৌজ। অপশ্যন এটো হ'ব কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যনটো হৈছে, ইন দ্য ফ'ৰ্থ চেঞ্চুৰি হুইচ ডাইনেষ্টি মাৰ্ক দ্য বিগিনিং অফ এনচিয়েণ্ট আছাম? অপশ্যন এ, পালা ডাইনেষ্টি। অপশ্যন বি, দানৱা। অপশ্যন চি, বৰ্মন ডাইনেষ্টি। অপশ্যন ডি, ম্লেচা ডাইনেষ্টি। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি। অপশ্যন চিটো হ'ব ইয়াত কাৰেক্ট অপশ্যন, বৰ্মন ডাইনেষ্টি। নেক্সট কুৱেশ্যনটো হৈছে, হু ইণ্ট্ৰডিউচ দ্য কইনছ এট ফাৰ্ষ্ট ইন আহোম কিংডম? অপশ্যন এ, চুখাম্ফা। অপশ্যন বি, চুকলেংমুং। অপশ্যন চি, চুহুংমুং। অপশ্যন ডি, চুৰাম্ফা। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বিটো হ'ব ইয়াত কাৰেক্ট অপশ্যন, চুকলেংমুং। চুকলেংমুং ইণ্ট্ৰডিউচ দ্য কইনছ এট ফাৰ্ষ্ট ইন আহোম কিংডম। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ চুতীয়া কিং বুইল্ট চদিয়া? অপশ্যন এ, ৰত্নধ্বজপাল। অপশ্যন বি, বীৰপাল। অপশ্যন চি, ধৰমৰাজ। অপশ্যন ডি, নিত্যপাল। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ। অপশ্যন এটো হ'ব ইয়াত কাৰেক্ট অপশ্যন, ৰত্নধ্বজ পাল। নেক্সট কুৱেশ্যনটো হৈছে, হাউ মেনি ফ্ৰীডমছ আৰ গাৰেণ্টেড বাই আৰ্টিকল 19, ৰাইট টু ফ্ৰীডম? অপশ্যন এ, 4। অপশ্যন বি, 3। অপশ্যন চি, 6। অপশ্যন ডি, 5। এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি। অপশ্যন চিটো হ'ব ইয়াত কাৰেক্ট অপশ্যন, 6। 6 ফ্ৰীডমছ আৰ গাৰেণ্টেড বাই আৰ্টিকল 19। নেক্সট কুৱেশ্যনটো, অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে, ইন হুইচ ইয়েৰ দ্য ফাৰ্ষ্ট আছামিজ নভেল মিৰ জীয়ৰী ৱাজ পাব্লিছড? অপশ্যন এ, 1894। অপশ্যন বি, 1898। অপশ্যন চি, 1890। অপশ্যন ডি, 1888। এই কুৱেশ্যনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ, আপোনালোকে অনুগ্ৰহ কৰি
এই কুৱেশ্যনটোৰ এনচাৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। যদিহে মোৰ এই ভিডিঅ'ৰ কুৱেশ্যনখিনিৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'সমূহ লাইক কৰিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।